Namaskar, aji ei video to bortoman choli thoka matric aru high secondary obortinno hua ji hol amar shikhati ase teulukor babe to apnaloke ei video to skip nokorake last loke sai thakok apnaloke iar pra bahut kotha gom pabo paribo prothomote moi matric aru high secondary obortinno hua sokolu shikharthi loke mur phalor pra antorik shubhechha gyapon korisu apuni baro janibo bisai neki apunar lorajone porikha diar pasot কোনটো বিভাগত গলে ভাল হ'ব বা কোনটো কোনটো ইষ্টিমত তেও পঢ়িব তো এই কথাখিনি আপুনি জানিব বিচাৰে নেকি আমাৰ প্ৰতিটো মানুহৰে এনেকুৱা ধৰণৰ কুকুজা থাকে যে আমি পৰীক্ষাটো পাছ কৰিলোঁ পৰীক্ষাটো দিলোঁ দিয়াৰ পিছত আমি কি পঢ়িম সায়েন্সে পঢ়িম নে আৰ্টছে পঢ়িম নে বা কমাৰ্চে ল'ম নে বা হাই ছেকেণ্ডেৰী যিখিনি ল'ৰা ছোৱালীয়ে পাছ কৰিছে তেওঁলোকে এনেকুৱা এটা কুকুজা থাকে যে কোনটো বিভাগত পঢ়িলে তেওঁলোকে ভাল হ'ব আজি আমাৰ বহুতখিনি কোৰ্চ ওলাইছে যেনেকৈ ধৰি লওক আপোনাৰ বি বি এম পঢ়িব পাৰে কোনোবা কমাৰ্চত যাব পাৰে তো কোনটো বিভাগত পঢ়িলে বা কোন ফিউচাৰ তেওঁলোকে ক'ত চাকৰি কৰিলে তেওঁলোকে শান্তিত থাকিব পাৰিব আপোনালোকেও দেখা পাইছে আমাৰ মাজত বা আমাৰ সমাজত আপোনাৰ ওচৰে পাঁজৰে থকা বহুত এনেকুৱা ডক্টৰ বা ইঞ্জিনিয়াৰ আছে যিসকলে নিজৰ কামটোক লৈ কেতিয়াও সফল নহয় বা কেতিয়াও সিহঁতে মানে সুখী নহয় তো তাৰ কাৰণটো হৈছে তেওঁলোকে যিটো বিভাগ চুজ কৰিব লাগিছিলে এই ভুলটো সৰু ভুলটো তেওঁলোকে আগতেই কৰিছে কাৰণ তেওঁলোকে যদি হ'বলগীয়া আছিলে বেলেগ কিবা এজন তেওঁলোকে হৈ গ'ল বেলেগ কিবা তো তাৰ ফলত তেওঁ গোটেই জীৱনটো তেওঁলোকে অশান্তি ভোগ কৰিবলগীয়া হৈ আছে আজি মই আপোনালোকক জনাম যে কেনেকৈ আমি সঠিকভাৱে এটা দিশত আগবাঢ়ি যাব পাৰোঁ আৰু কেনেকৈ আমি নিজৰ সেই ষ্ট্ৰীমটো ছিলেকশ্যন কৰিব পাৰোঁ আপোনালোকে আজিলৈকে যদি আমাৰনো এই সঠিকভাৱে ষ্ট্ৰীম ছিলেকশ্যন কৰাটোত ইমান ইম্পৰ্টেণ্ট আমি কিয় দিব লাগে আৰু যদি নিদিওঁ তেতিয়া কি হ'ব আমি যদি সঠিকভাৱে আমি ষ্ট্ৰীমটো ছিলেকশ্যন কৰিব নোৱাৰোঁ আপুনি দেখিব পাৰে বহুত ল'ৰা ছোৱালী আপোনাৰ ছায়েন্স পঢ়িব গৈছে কিন্তু ছায়েন্স আধাতে এৰি পেলাই আকৌ আৰ্টছলৈ আহিছে বা কমাৰ্চত পঢ়ি আছিলে কমাৰ্চতে আৰ্টছলৈ গৈছে বা ছায়েন্সলৈ গৈছে এনেকুৱা বিভিন্ন ধৰণৰ খেলিমেলি আৰু যদি ইয়াতেই যদি খেলিমেলি হৈ যায় তো গোটেই কেৰিয়াৰটো আমাৰ প্লেন কৰাত অসুবিধা হ'ব আৰু আমি গোটেই জীৱন এটা মানে হেৰিতে চলি থাকিব লাগিব যদি আপুনি নিজৰ কেৰিয়াৰটো সঠিকভাৱে প্লেন কৰিব নোৱাৰে বা সঠিকভাৱে আপুনি চুজ কৰিব নোৱাৰে তেতিয়াহ'লে এই অশান্তিটো আপুনি গোটেই জীৱনত পাব আৰু আপুনিও এটা কথা চাব পাৰে আমাৰ ওচৰে পাঁজৰে যিমানখিনি ডক্টৰ ইঞ্জিনিয়াৰ আছে তেওঁলোকেও কেতিয়াও কিন্তু সুখী হ'ব নোৱাৰে বা বহুত ডক্টৰ ইঞ্জিনিয়াৰ আছে এনেকুৱা তেওঁলোকে তেওঁলোকৰ নিজৰ কামটো লৈ সুখী নহয় তাৰ কাৰণটো হৈছে কি তেওঁলোকে সঠিক সময়ত বা সঠিক যিটো তেওঁলোকৰ মানে ছিলেকশ্যন আছিলে সেইটো ভুল হৈছে তো গতিকে এনেকুৱা হ'ব পাৰে আজিকালি মই আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আমি আমাৰ এই কেৰিয়াৰটো বা ষ্ট্ৰীম ছিলেকশ্যন হওক বা কোনটো বিভাগত আমি পঢ়িম ক'ত চাকৰি কৰিম এইটো আমি বহুত আগতেই প্লেন কৰিব পাৰোঁ তো আগতে আমাৰ এই ব্যৱস্থাটো নাছিলে কিন্তু আজি আপোনালোকৰ আগত মই কৈ সুখী হৈছোঁ যে এই ব্যৱস্থাটো আমি এতিয়াই আগতেই বহুত আগতেই প্লেন কৰিব পাৰোঁ তো গতিকে মই সকলোকে অনুৰোধ জনাম যে আপোনালোকেও আপোনালোকৰ যিটো মানে কেৰিয়াৰ আছে যদি কোনোবাই জানিব বিচাৰে তেতিয়াহ'লে আমাক কণ্টেক্ট কৰক মোৰ এই নম্বৰটো তলৰ আপোনালোকৰ স্ক্ৰীনত দেখাই পাব আৰু সেই নম্বৰটোত কণ্টেক্ট কৰিলে মই ইয়াৰ বিষয়ে আপোনালোকক ক'ব পাৰিম